অহা 17 সেপ্টেম্বৰ তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 70 বছৰীয়া জন্মদিন। এই উপলক্ষে ভাৰতীয় জনতা পাৰ্টীয়ে সেৱা সপ্তাহ নামেৰে এক অভিযান হাতত লয়। এই অভিযান কালত সমগ্ৰ ভাৰততে স্বচ্ছ ভাৰত অভিযানৰ এক অংশ হিচাপে চাফাই অভিযান চলাব। ৰাষ্ট্ৰখনৰ আন আন ঠাইৰ লগতে বোকাজানতো আৰম্ভ হ'ল এই অভিযান। এই অভিযানৰ বিষয়ে বৰ্ণনা কৰি বোকাজান সমষ্টিৰ বিধায়ক ডক্টৰ নুমল মমিনে কয় যে স্বচ্ছ ভাৰত অভিযান অথবা সেৱা সপ্তাহৰ জৰিয়তে আমি বহু ৰোগৰ পৰা মুক্ত হ'ব পাৰিম। সেৱা সপ্তাহ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বাৰ্থডে 17 সেপ্টেম্বৰ আৰু আমি সেই উদ্দেশ্যে পুৰা সপ্তাহটো চফাই অভিযান লৈছোঁ, আজি আৰম্ভ কৰিছোঁ। গতিকে স্বচ্ছ ভাৰত অভিযানৰ এটা অংশ হিচাপে বোকাজানতো আমি ব্যাপক হাৰত চফাই অভিযান আৰম্ভ কৰিছোঁ আৰু গোটেই ভাৰতবৰ্ষৰ লগতে আমিও এই সেৱা সপ্তাহৰ অংশ হোৱাত আমি গৌৰৱ অনুভৱ কৰিছোঁ আৰু বোকাজানবাসীৰ সকলো BJP কৰ্মী আজি এই সেৱা সপ্তাহত জড়িত হৈ আছে। আৰু মই ভাবোঁ এই স্বচ্ছ ভাৰত অভিযানৰ জৰিয়তে আমি বহু ৰোগৰ পৰা মুক্ত হ'ব পাৰিম।